পুনৰবাৰ সামাজিক মাধ্যমত চৰ্চিত হৈ পৰিছে মামা মামাক লৈ ভাগিনৰ নতুন শ্লোগান। শনিবাৰে হীৰক জয়ন্তী উপলক্ষে অসমৰ মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাদেৱ উপস্থিত হৈছিলগৈ শিৱসাগৰ কলেজত আৰু তাতে ছাত্র ছাত্রীসকলে মাননীয় মুখ্যমন্ত্রীগৰাকীক আদৰিবলৈ দিলে এক নতুন শ্লোগান। একে একে দুই মামা তুমি জুই। বর্তমান সামাজিক মাধ্যমত ভাইরাল হৈছে শিৱসাগৰ কলেজৰ এজন ছাত্র আৰু মামাৰ মাজত হোৱা এক ৰখাল বাৰ্তাৰ ভিডিঅ' ক্লিপ। আৰু তাৰ সমান্তৰালভাৱে সামাজিক মাধ্যমত বৰ্তমান ভাইৰেল হৈ পৰিছে পেট্ৰলৰ মূল্য বৃদ্ধিক লৈ প্ৰশ্ন কৰা এটা সৰু ভিডিঅ' ক্লিপ।